Hello everyone, welcome back to my YouTube channel. মই মধুস্মিতা আপোনালোক সকলোকে মোৰ আনটি ভিডিওলৈ স্বাগতম জনাইছো। এয়া হৈছে মোৰ বান্ধৱী মধুস্মিতা। এইটো যে গুৱাহাটীৰ মোৰ বান্ধৱী জানি। প্রফেশনাল ফটোগ্রাফার হয় দে তার একটা প্রফেশনাল ফটোগ্রাফি আইডি আছে ইনস্টাগ্রামত আপনাদের চেক করব।
ফ্রেন্ডস পার্টি যাব লৈছে রাইট সাইডে এফালে এটা ফাউন্টেইন আছে হেতুতে বন্ধ কৰি দিছে হেদনা দিনত মধুস্মিতাৰ লগতে মোৰ ফ্রেন্ড ভার্গব আৰু সেৱালিক লগ পাইছিলোঁ তাৰো কেখনমান ফটো হাসি ৰাখিলোঁ আৰু লগতে এয়া স্মৃতিক ফেন্সি পালো হঠাতে তাইও নিউজ ৰিপৰ্টিংৰ কাৰণে আহিছিল যিহেতু দুর্গা পূজা বিশেষ এতিয়া নিউজ ৰিপৰ্টিংৰ কাৰণে তাই আহিব লগা হৈছে সেইকাৰণে বহুদিনৰ মূৰত লগ পালোঁ দুয়োজনী খুবেই ভাল লাগিলে শেষত আপোনালোকৰ যদি আজিৰ এই ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে নিশ্চয় লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ছাইডতে থকা বেল আইকনটো প্ৰেছ কৰি ন'টিফিকেশ্যন অল কৰি থ'ব যাতে